রাজ্যৰ 20 গৰাকী বিশেষ ব্যক্তি আৰু প্ৰতিষ্ঠানলৈ আগবঢ়োৱা হল বিশেষ সন্মান। সমাজৰ বিভিন্ন ক্ষেত্ৰলৈ এই সকলে আগবঢ়োৱা বিশেষ অৱদানৰ স্বীকৃতি হিচাপে আগবঢ়োৱা হৈছে এই বিশেষ সন্মান। অনুষ্ঠানত ব্যক্তিক্ৰম ডি সেলিন এৱাৰ্ড 2021 প্ৰদান কৰা হয় প্ৰাগ নিউজৰ CMD ডক্টৰ সঞ্জীৱ নাৰায়ণক। অনুষ্ঠানত মেঘালয়ৰ প্ৰাক্তন ৰাজ্যপাল তথাগত ৰয়, চিপাজৰৰ বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশী, কণ্ঠশিল্পী মনীষা হাজৰিকা, পৰিচালিকা মঞ্জু বৰাকে ধৰি বহু গণ্যমান্য ব্যক্তি উপস্থিত থাকে। আহক চাওঁ বঁটা গ্ৰহণ কৰি কি ক'ব খুজিছে আজিৰ অনুষ্ঠানত অংশগ্ৰহণ লোৱা ব্যক্তিসকলে। ধন্যবাদ জনাইছোঁ ব্যতিক্ৰম গোষ্ঠীক। তেখেতসকলে খুব ভাল ভাল কাম কৰি আছে ইয়াত, আৰু হয় এৱাৰ্ডটোতো পাই আছোঁ, গতিকে একেৰাহে এৱাৰ্ডবিলাক চলি আছে। এনেকুৱা এৱাৰ্ডবোৰ দিলে মানুহৰ প্ৰেৰণা বাঢ়ে, উৎসাহ বাঢ়ে কাম কৰিবলৈ। তেনেকুৱা তেখেতক ব্যতিক্ৰম গ্ৰুপটোক মই আন্তৰিক শুভেচ্ছা আৰু ধন্যবাদ জনাইছোঁ এই এৱাৰ্ডটো দিয়াৰ বাবে। মই আনন্দিত আৰু ছাৰ্ভিচটো ৰিকগনাইজ কৰাৰ কাৰণে ভালে পাইছোঁ। আৰু এনেকৈ হৈ থাকিলে মই আজিলৈ যেনেকৈ মই প্ৰফেচনেল আৰু ছ'চিয়েলি চবকে ছাৰ্ভ কৰিব পাৰিছোঁ, আৰ্মি ক্ষেত্ৰতো ছাৰ্ভ কৰিছোঁ, চ' মোৰ ভালে লাগিলে। আৰু এনেকৈ নিজৰ মানুহকে যদি ৰিকগনাইজ কৰি থাকে ডাউন দ্য গ্ৰেড আৰু চবকে ভাল পাব, মানুহে মটিভেট হ'ব যে মানে ছাৰ্ভ কৰিব লাগে, চ' আই এম হেপ্পী। ইটছ এ ভেৰি এমিনেণ্ট গেডাৰিং, আৰু আজি মই এই ব্যক্তিগ্ৰম গ্ৰুপকো চেলুট কৰোঁ যে তেখেতে মোৰ এই যে ইমান বছৰৰ বিজনেছৰ জাৰ্ণি তো ৰিকগনাইজ কৰি কেনে মোক আজি এটা প্ৰেষ্টিজিয়াছ এৱাৰ্ড দিছে, চেলুট 2021 এৱাৰ্ড, এণ্ড আই এম ভেৰি গ্ৰেটফুল টু দেম। মই এজন ডক্টৰ, পেচেণ্ট চাওঁ, কিন্তু পেচেণ্টে ভাল পালে আমাক ধন্যবাদ বুলি কয়, সেইটো এটা খুব ডাঙৰ মনটো ভাল লগা কথা। কিন্তু এনেকৈ সমজুৱাভাৱে সম্বৰ্ধনা জনায় বা কিবা ভাল কাম কৰিছোঁ বুলি ৰাইজে যদি ভাবিছে সেইটো আমাৰ কাৰণে এটা খুব ভাল লগা বিষয়। মই বহুতো সুখী হয় এই ব্যতিক্ৰম অনুষ্ঠানে মোক এই সন্মানটো দিয়াৰ কাৰণে। মই তেওঁলোকক ধন্যবাদ জনাইছোঁ যে মই ইমান কামৰ মাজতো মানে আমাক এটা সন্মান দিছে। আমি সদায়তো আমি মানুহক শিকাই থাকোঁ, সকলোকে শুশ্ৰূষা কৰি থাকোঁ আৰু ট্ৰেইনিং দি থাকোঁ ল'ৰা ছোৱালীবিলাকক, তাৰ মাজতো যে আমাক মাতি আনি এটা সন্মান দিছে তাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ ব্যতিক্ৰমক। ভাল লাগিছে বহুত এক্সপিৰিয়েঞ্চটো। মোৰ কে ডিজাইন কোম্পানীটো আছে গুৱাহাটীত, ইণ্টেৰিয়ৰ ডিজাইন কোম্পানী হয়, আৰু কে ডিজাইনৰ পৰা আমি এতিয়া অকণমান ব্ৰড ৱাইডাৰ ৱে এটা লৈছোঁ, য'ত এখন আমি স্কুল এখন লঞ্চ কৰিছোঁ, কে স্কুল। আৰু ৰিচেণ্টলি কে বেচবুক বুলি এটা কোম্পানী লঞ্চ কৰিলোঁ, য'ত আমাৰ ইণ্টেৰিয়ৰ ফাৰ্নিচিং প্ৰডাক্ট হয় নৰ্থ ইষ্টক ৰাখি পেলাই। চ' গোটেই জাৰ্ণিটো গুৱাহাটীত বিৰাট ভাল লাগিছে। মই 3 বছৰ আগত ঘূৰি আহিলোঁ, অহাৰ পিছতে মানুহবোৰৰ লগত কাম কৰি ভাল লাগিছে। অসমীয়া মানুহখিনি বহুত বেছি আমাৰ ছাপৰ্টিভ এণ্ড স্পৰ্টি হয়, যিকোনো বস্তু এটা দিলে আগবাঢ়ি পেলাই অগ্ৰহতে লয়, বস্তুখিনি এক্সপেৰিমেণ্ট কৰে। চ' সেই জাৰ্ণিটোত চ' সকলোকে থেংক ইউ, আৰু ৰেকগনিশ্যনছে সদায় আমাক এটা বস্তু এনকাৰেজ কৰে। আৰু ব্যতিক্ৰমৰ লগত মই অহাৰ পৰাই জড়িত আছোঁ সামৱেৰ নট, চ' ভাল লাগিছে ফৰ দ্য এনকাৰেজমেণ্ট, আৰু গোটেই এণ্টাৰপ্ৰেনৰ্ছ এণ্ড বিজনেছ পিপলবোৰক এনকাৰেজ কৰাৰ কাৰণে। লুকিং ফৰৱাৰ্ড ফৰ চামথিং বেটাৰ, এণ্ড গোটেইখিনি ভাল লাগিছে আৰু বহুত ভাল লাগিছে। পোনপ্ৰথমতে ব্যতিক্ৰমক ধন্যবাদ জনাইছোঁ, আৰু ভবাই নাছিলোঁ যে দা চেলুট এৱাৰ্ডত ছিলেকশ্যন পাম। আৰু আজি য়োগা মেডিটেশ্যনে দ্য আৰ্ট অফ লিভিং টিচাৰে ইমান ডাঙৰ এটা সন্মান দিব সেইটোৰ কাৰণে বহুত বেছি ভাল লাগিছে। আৰু সকলোকলৈ মানে এটাই নিবেদন যে সকলোৱে য়োগা মেডিটেশ্যন আৰু এই পথত যায়, তেতিয়া মানে আমাৰ মন শৰীৰ কেনেকৈ ভাল হয় তেতিয়া গম পাব আৰু সুস্থ হৈ থাকিব, শাৰীৰিক আৰু মানসিকভাৱে সুস্থ হৈ থাকিব। মই ব্যতিক্ৰমক প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে যিটো ইনিচিয়েটিভ লৈছে আমাৰ লেখীয়া উঠি অহা এণ্টাৰপ্ৰেনাৰ্ছ, ৰিচাৰ্চাৰ, ডেভেলপাৰক তেওঁলোকে যিটো বঁটা দি পেলাই যিটো আমাক উৎফুল্লিত কৰিছে, তাৰ কাৰণে মই মাননীয় আমাৰ সভাপতি ব্যতিক্ৰমৰ সভাপতি আমাৰ সুমন ভাৰতীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে পিণ্টু পালক ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে গোটেই ব্যতিক্ৰম টীমক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। মানে তেওঁলোকে ইমান ডাঙৰ ইনিচিয়েটিভ লৈ পেলাই আজি আমাক যে উৎসাহিত কৰিছে কাম কৰাৰ কাৰণে, তেওঁলোকে আমাক মানে সাহস দিছে, সেইটো এটা বহুত ডাঙৰ কথা। আৰু আজি যিটো ছেক্টৰত দিছে, স্পেচিয়েলি তেওঁলোকে মোক আগৰ ছেক্টৰত যিটো বঁটা দিছে, সেই বঁটাই মোক বহুত সাহস দিছে আৰু কাম কৰাৰ এটা মানে সুবৰ্ণ সুযোগ দিছে। আৰু নেই মেৰে কো বহুত আচ্ছা লগা ব্যতিক্ৰম অৰ ভাৰতীয় জিনে জো ইয়ে এৱাৰ্ড চেৰেমনি অৰ্গেনাইজ কিয়া বহুত বঢ়িয়া থা, আৰু হামলোক কো এছে ফাংচন মে আকে
अपना जो काम करते हैं उसके लिए अच्छा लगता है कि लोग उसको रिकॉग्नाइज करते हैं और हम लोग को अवार्ड देते हैं। व्यतिक्रम ग्रुपे তেওঁলোকে মোক যিটো সন্মান দিলে তার কারণে আমি তেওঁলোকক ধন্যবাদ দিছো। আর এনেকুৱা করে আসলতে এটো যদি অর্গানাইজ করে তেনেকৈ ভাল ভাল মানুষ সিলেক্ট করে তেতিয়াহলে কি হব, তেতিয়া মানুহবিলাকে উৎসাহ উদ্দীপনা পাব, কর্ম প্রেরণা পাব। এটো সঁচাকৈ ব্যতিক্রমে ইমান সুন্দর সুন্দর ব্যতিক্রমী অনুষ্ঠান তেওঁলোকে অর্গানাইজ করে যে কবলৈ মোৰ ভাষা নাই। আৰু আজি বিশেষকৈ এই অনুষ্ঠানটোত যি ধৰণৰ বিভিন্ন ক্ষেত্ৰত কাম কৰা, আপুনি ধৰক শিক্ষা বিভাগ, শিক্ষাবিদ, বয়োজ্যেষ্ঠ শিক্ষাবিদ, চিকিৎসা বিভাগৰ, সমাজ, চিনেমা, সাহিত্য, মানে এটা এনেকুৱা এখন ক্ষেত্ৰ নাই যৰ পৰা ব্যতিক্ৰমে তেখেতসকলক বুটলি আনিছে। ইমানেই ভাল লাগিলে যে এই গোটেই ক্ৰেডিটটো একচুৱেলি শ্ৰী ভাৰতীয় চেয়াৰমেন ভাৰতীয় তেওঁ আৰু তেখেতৰ সংগী তেওঁলোকলৈ যায়। ব্যতিক্ৰমৰ লগত জড়িত থকা প্ৰতিজন মানে কৰ্মকৰ্তা, মানে যুৱতীসকল, যুৱকসকল, যোন যিসকলে এই অনুষ্ঠানটি অৰ্গেনাইজ কৰিছে, তেওঁলোকৰ যি মই উৎসাহ আৰু ডিচিপ্লিন আৰু তেওঁলোকৰ যিটো মানে ডেডিকেশ্যন দেখিলোঁ, আই এম চ' প্ৰাউড অফ বিইং এ পাৰ্ট অফ ইট ব্যতিক্ৰম। আৰু আজি ইয়াত থাকি মোৰ খুব ভাল লাগিল। মই এই প্ৰথম বুলি নহয়, একচুৱেলি ব্যতিক্ৰমৰ সুন্দৰ সুন্দৰ ব্যতিক্ৰমী ধৰ্মীয় অনুষ্ঠান হয়, তাৰ কাৰণে মই সদায় তেওঁলোকৰ লগতে আছোঁ। আৰু উদ্দেশ্যটো এইটোৱে যে তেওঁ অকল অসম বুলি নহয়, হ'ল নৰ্থ ইষ্টৰ বাবে তেওঁ কাম কৰি আছে চেয়াৰমেন ভাৰতীয়। আৰু ব্যতিক্ৰম গ্ৰুপে প্ৰতি বছৰ এই এৱাৰ্ড ফাংচনখন খুব সুন্দৰকৈ আয়োজন কৰে। আজি ব্যতিক্ৰমৰ ব্যতিক্ৰম অনুষ্ঠান, আৰু ভাল লাগিছে যে এই যিটো অনুষ্ঠান পাতিছে আগৰ অনুষ্ঠানতকৈ বহু বহু ব্যতিক্ৰম হৈছে। আৰু আজি আমাৰ সন্মানীয় তথাগত ৰায় ডাঙৰীয়া আহিছে, আৰু আমাৰ অন্যান্য বিশিষ্ট ব্যক্তিসকল আহিছে, আৰু যিসকলক বিভিন্ন ক্ষেত্ৰত সন্মানিত কৰিছে সেইসকল কিন্তু সঁচাকৈয়ে সঁচাকৈ তেখেতসকল দ্য গ্ৰেট। আৰু সেই ধৰণে এটা দ্য গ্ৰেট এটা অনুষ্ঠান ইয়াতে আজি সুন্দৰভাৱে পতাৰ কাৰণে মই ব্যতিক্ৰম আজদুক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু আমাৰ কাৰণে আমি খুব সন্মানিত বোধ কৰিছোঁ যে আজি ব্যতিক্ৰমৰ পৰিয়ালৰ পৰা প্ৰায় 20 গৰাকী আমি ডিফাৰেণ্ট ডিফাৰেণ্ট কেটাগৰীৰ এইবিলাক সুনামধন্য ব্যক্তি আছে, তেওঁলোকক আমি সন্মানিত কৰিছোঁ। আৰু তাতে আমাৰ মানে খুব ভাল লাগিছে যে তাতে 2জন নেশ্যনেল এৱাৰ্ডি, শংকৰলাল গোৱেংকা, ডক্টৰ সঞ্জীৱ নাৰায়ণ ধৰি ডক্টৰ উষাৰঞ্জন ভট্টাচাৰ্য, এইখিনি মানুহক আজি আমি পাইছোঁ। আৰু তেওঁলোকক আমি তথাগত ৰয় মানে প্ৰাক্তন গভৰ্ণৰ আৰু এজন লেখক তেখেতৰ হাতেদি আমি সন্মানখিনি দিব পাৰিছোঁ। এইটো আমাৰ কাৰণে খুব ভাল লগা এটা মুহূৰ্ত। আৰু আমি বিচাৰোঁ যে আমাৰ এই সময়ত এনেকুৱা মানুহ ওলাই আহক যিখিনি সমাজৰ ক্ষেত্ৰত নতুন প্ৰজন্মত এটা মেছেজ দিব পাৰে যে অসমত থাকিও কাম কৰা সম্ভৱ, উত্তৰ পূৰ্বত থাকিও কাম কৰা সম্ভৱ। এইটোৱেই আমাৰ ব্যতিক্ৰম পৰিয়ালৰ মূল উদ্দেশ্য।